মানে আমাৰ এনেকুৱা এটা হৈছে যে পৰিস্থিতি আমাৰ বৰ্তমান অসমৰ মানে আমাৰ এই কোভিড পৰিস্থিতিক লৈ আমাৰ এনেকুৱা হৈছে দিনক দিনে কোভিড পেচেণ্টবিলাক আমাৰ বাঢ়ি আছে, লগে লগে আমাৰ বা জীৱনৰ প্ৰতি শংকা নামি আহিছে, সেইফালে বেমাৰৰ কাৰণে শংকা নামি আহিছে, আনফালে আমি ক্ষুদ্ৰ ব্যৱসায়ীসকলে সাপ্তাহিক বজাৰত পৰিশ্ৰম মজুৰি কৰি দৈনিকে যিখিনি আমি খোৱা কৰি আছোঁ সেইখিনি মানুহৰ কাৰণে এটা সাংঘাতিক দুৰ্যোগ দুয়োফালৰ পৰা নামি আহিছে। একফালে কৰোণাই মানে আমাক মানে মানে কঙা কৰি আহিব ধৰিছে আৰু আনফালে আমাৰ মানে খাদ্য বস্তুৰ নাটনিৰ লগতে যিখিনি আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী সেইবিলাকৰ অত্যাধিক হাৰত দাম বাঢ়াৰ বিনিময়ত আমি ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে আমাৰ শ্ৰমজীৱী মানুহখিনিয়ে আমি কোনো ধৰণৰ মানে চলাৰ সকাহ নথকাৰ নিচিনা হৈছে। গতিকে আমি চৰকাৰৰ ফালক আমি কাটৰ অনুৰোধ জনাইছোঁ যাতে আমাৰ এই শ্ৰমজীৱী ক্ষুদ্ৰ ব্যৱসায়ীসকলক চৰকাৰী তৰফৰ পৰা আৰ্থিক সাহাৰ্য আৰু খাদ্যবস্তু যোগানৰ ব্যৱস্থা সু দি আমাৰ জীৱন নিৰ্বাহ কৰাৰ কাৰণে আমাক এটা সুবিধা প্ৰদান কৰে।